और दुर्नीतिमुक्त गढ़ार नतुन कौशल मुख्यमंत्री डॉ हिमंत विश्व शर्मार सरकारी कार्यालय टका विचारे राइजक दिवले आहवान जानाले मुख्यमंत्री केवल टका दियार पूर्वे आरक्षीक फोन करी जानाबले कले मुख्यमंत्री जाते घोषखोर विषय कर्मचारीक धरिब परा जाय हाते लोटे सरकारी कार्यालय जाय कोनोबा अफिसारे जदि टका खुजे আপোনালোকে কাকো নিদিও বুলি নকব পাঁচশ যদি খুজে কব এক হাজার দিম সোনকালে কামটো করে দিয়ক খালি আমার পুলিশের নম্বরটো ফোন করিব যাতে এক হাজার লওঁতে আমি হাতে লুটে তেওঁলোকক রাজ অতিথিশালালৈকে আমি লৈ আহিব পারো যে আমার লগতে ভাল করে থাকক কাকো না নকব না কলে গন্ডগোল লাগে আপোনালোকে মাত্র তেওঁলোকৰ লগত বন্দোবস্ত করক পাঁচশ খুজিলে ছশ দিম বুলি কক আৰু টেলিফোনত আমাক জনাওক আমি অসমৰ পৰা সকলোৱে মিলি আমি দুর্নীতি নোহোৱা কৰিব লাগিব দুখীয়া মানুহৰ ওপৰত অত্যাচাৰ আমি নোহোৱা কৰিব লাগিব আমাৰ বিটিচিতে আগতে উদালগুৰিতে কাষ্ট চাৰ্টিফিকেট দিওঁতে মানুহৰ ওপৰত কিমান অত্যাচাৰ আছিল আজি আমি মিছন ভূমিপুত্ৰ কৰিছো কম্পিউটাৰত কাষ্ট চাৰ্টিফিকেট আপোনালোকে এপ্লাই কৰক আৰু আপোনালোকে এক মাহ পঞ্চল্লিশ দিনৰ ভিতৰত ঘৰত বহি কাষ্ট চাৰ্টিফিকেট পাব আৰু যোনে নাপায় গুৱাহাটীত মোৰ অফিচত মই তাক চাই থাকো যোনে নাপালে বেছি দেৰি হলে ডিচিলৈকে মোৰ ফোন যাব যে অমুক ল'ৰাজনক কিয় কাষ্ট চাৰ্টিফিকেট দিয়া নাই ঘটনাটো কি বুলি মোৰ টেলিফোন আহি উপস্থিত হব সেইবাবে ৰাইজ আজি আমাৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টতে কওক মাটিৰ কাম কাজতে কওক আজি আমাৰ কাষ্ট চাৰ্টিফিকেটে কওক এমপ্লয়মেন্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যনে হওক আজি আমি কম্পিউটাৰটো হাতত লৈ অসমত স্বচ্ছতা আৰু এখন দুৰ্নীতিমুক্ত সমাজ এখন নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছোঁ